নমস্কাৰ সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই আজি আপোনালোকৰ বাবে পিঠাগুড়িৰ এটা শাকৰ ৰেচিপি লৈ আহিছোঁ। প্ৰথমে আমি পানী গৰম কৰি ল'ব লাগিব। লাই শাকৰ যি আমি পিঠা শাক বনাম তাৰ কাৰণে পানীখিনি এনেকৈ উতলাই ল'ব লাগিব। এতিয়া নিমখ বা একো দিব নালাগে, অকল পানীখিনি উতলাই থাকিব। আপোনালোকে লাই বেলেগ শাকো ল'ব পাৰে, সেউজীয়া চব্জি যি লয় সকলোৰে পিঠা শাক বনাব পাৰে। আপোনালোকে সেউজীয়া যি শাক থাকে শাকৰ আপোনালোকে পিঠা শাক বনাব পাৰিব। এনেকৈ প্ৰথম পানীখিনি উতলাই থাকিব লাগিব। এতিয়া পানীখিনি উতল আহি গ'ল। এতিয়া আমি তাতে শাকখিনি দি দিম। এয়া লাই শাক সৰু সৰুকৈ কুটি পেলাই থৈ দিয়ে। এতিয়া আমি তাত লাই শাকখিনি দি দিম। এতিয়া আপোনালোকে শাকখিনিত সোৱাদ মতে নিমখ দি ল'ব। এয়া লাইখিনি উতলিব আৰম্ভ কৰি দিলে। এতিয়া আমি ইয়াতে খাৰ দিম। খাৰ মই কল খাৰ ব্যৱহাৰ কৰিম ইয়াতে। এয়া আমাৰ ঘৰতে বনোৱা কল খাৰ হয়, সেইখিনি আমি ঘৰতে বনাই থৈছোঁ। খাৰ আপোনালোকে জোখমতে দিব। আমি কল খাৰ যিহেতু ঘৰতে বনোৱা হয় সেইকাৰণে আমি 2 হেতা দিছোঁ, হেতাখনেদি। এতিয়া আমি ইয়াতে পিঠা লৈছোঁ। পিঠা মই ডাঙৰ বাতিৰে এবাতি লৈছোঁ। এইটো ডাঙৰ কাৰণে আপোনালোকে এতিয়া ইয়াত পানী দি আমি পিঠাখিনি প্ৰথম ধুনীয়াকৈ মিক্স কৰি ল'ম। নহ'লে আপোনালোকে শুকানকৈ দি দিয়ে পিঠাখিনি, তেতিয়া তাতে গোটা গোটা হৈ থাকে, খাবলৈও তেতিয়া ইমান ভাল নালাগে। সেইকাৰণে পানীত প্ৰথম আপোনালোকে পিঠাখিনি গুলি ল'ব। এতিয়া আমি এইখিনি প্ৰথম অলপ ঘুটনি মাৰি লৈছোঁ পিঠা দিয়াৰ আগত, তেতিয়া শাকখিনি অলপ ভালদৰে গুৰি হৈ যাব। ঘুটনি মৰাৰ পিছত এতিয়া আমি ইয়াতে পিঠাখিনি দি দিছোঁ। পিঠাখিনি দি আমি আকৌ এতিয়া লৰাব লাগিব। এয়া দেখিছে শাকখিনি ইমান ধুনীয়াকৈ উতল আহিছে। এতিয়া আমি ইয়াত আদা ৰচুন এয়া মই খুন্দনাত খুন্দি লৈছিলোঁ অলপ ডাঙৰ ডাঙৰকৈ, সেইখিনি ইয়াতে দি দিম। আৰু এতিয়া আকৌ অলপ লৰাই দিম। আমাৰ পিঠা শাক প্ৰায় ৰেডি হৈ গ'ল। এয়া আমাৰ পিঠা শাক হৈ গ'ল আৰু গৰমে গৰমে ইয়াক পৰিৱেশন কৰক। আপোনালোকে ইয়াক চুপ নিচিনাকৈও খাব পাৰে।